নমস্কাৰ, জীৱনৰেখা চেনেললৈ স্বাগতম জনাইছোঁ। অহা 2 অক্টোবৰ তাৰিখে মহালয়া, ডাঙৰ অমাৱস্যা। সেইদিনা এনে উপায় কৰক যিয়ে আপোনাৰ জীৱনলৈ বহুত পৰিৱৰ্তন আনিব। যিহেতু সেইদিনা ডাঙৰ অমাৱস্যা, মহালয়া অমাৱস্যা, এই অমাৱস্যাতে ধাৰ্মিক শাস্ত্ৰত কিছুমান কৰিবলগীয়া উপায় আছে, যিবিলাক কৰিলে শনিদেৱ ৰাহুকেতুৰ কুদৃষ্টি কবলৰ পৰা মুক্তি পোৱা যায়। এনে উপায় যিকোনো দিনতেই কৰিব পাৰে, কিন্তু কৃষ্ণপক্ষৰ অমাৱস্যাত আৰু একাদশীত কৰিলে বিশেষভাৱে ফল পায়। হিন্দু শাস্ত্ৰত এনে উপায় কৰি আমি সফলতাৰ বাট মুকলি কৰিব পাৰোঁ, লাভান্বিত হ'ব পাৰোঁ, অপায় অমংগল বাধা বিঘিনিসমূহ আঁতৰ কৰিব পাৰোঁ। কিন্তু ইয়াৰ কাৰণে উপায় কৰিলে নহয়, আপুনি দৃঢ় বিশ্বাস ভক্তিভাৱে এই কামখিনি কৰিলেহে প্ৰভু ভগৱন্তৰ অশেষ কৃপা লাভ কৰিব পাৰিব। বিশ্বাসেই মিলয় হৰি। ভগৱানক কোনেও দেখা নাই, কিন্তু আমি আছে বুলিতো বিশ্বাস কৰোঁ। ভগৱানক কোনেও নেদেখে, কিন্তু আমি অনুভৱ কৰোঁ। এনে এটা নেদেখা অজান শক্তিয়ে আমাৰ চাৰিওফালে বিৰাজমান হৈ আছে, আৰু এয়াই ভগৱান বুলি আমিতো বিশ্বাস কৰোঁ। গতিকে বিশ্বাস লাগিবই। এই শক্তিসমূহৰ শুভ আৰু অশুভ শক্তি দুয়োটাই আমাৰ আশে পাশে থাকে। আমাক লাগে শুভ শক্তি। এই অশুভ শক্তিবোৰ আমাক সদায় বিপদে পৰিচালিত কৰে। নকৰিবলগীয়া কামবোৰ আমাক কৰায়, যিবোৰ আমি কৰিব নালাগে তাকেই কৰিবলৈ যাওঁ। সেয়েহে এই অশুভ শক্তিসমূহ আমি আঁতৰ কৰিব লাগিব। আমি গম নোপোৱাকৈ বহুতো ভুল কৰি পেলাওঁ, আৰু আঁতৰ কৰিবলৈ আমি এনেধৰণৰ উপায় কৰিব লাগিব, বিশ্বাস আৰু ভক্তিৰে। অশুভ শক্তিক আঁতৰাই শুভ শক্তিক আহ্বান কৰিব পাৰোঁ। শুদ্ধ মনে, বিশ্বাস আৰু ভক্তিৰে ভগৱন্তক যদি সদায় পূজা কৰে, তেতিয়াও অশুভ শক্তি ঘৰলৈ আহিব নোৱাৰে। কিন্তু ঘৰখনৰ সকলো সদস্য একে নহয় নহয়, হয় জানো? এজনা যদি ঘৰৰ অশুভ শক্তিবোৰ আঁতৰায়, আন এজনা আকৌ তেওঁৰ লগতে অশুভ শক্তি ঘৰলৈ লৈ আহে। গতিকে উপায় কৰাটো আপোনাৰ কাৰণে, আপোনাৰ ঘৰখনৰ কাৰণে বহুত শুভ। মানুহৰ ঘৰত দুখ আৰু সুখ থাকেই, কিন্তু খন্তেকীয়া। সুখ সদায় নাথাকে, দুখো সদায় নাথাকে। সেয়েহে সুখৰ সময়ত বাউলি হৈ প্ৰভু ভগৱন্তক পাহৰিব নালাগে, কিয়নো দুখ আহিবলৈ বেছি সময় নালাগে। আৰু দুখৰ সময়তো বেছি ভাগি পৰিব নালাগে, দুখৰ পাছত সুখ আহে। মাত্ৰ সেই অদৃশ্য শক্তিক ওপৰত ভৰসা কৰক, সেই অদৃশ্য শক্তিক আপুনি আমন্ত্ৰণ কৰক। অদৃশ্য শক্তিসমূহ গ্ৰহ নক্ষত্ৰৰ গতিবিধি অনুসৰিয়ে কম বেছি পৰিমাণে থাকে, গোটেইখনতে ঘূৰি ফুৰে আৰু ঘৰলৈ প্ৰৱেশ কৰে। যাৰ ঘৰত কোনো সদস্যৰ জন্মকুণ্ডলীত বা ৰাশি চক্ৰত গ্ৰহৰ স্থিতি বেয়া হৈ থাকে, তাৰ ঘৰত সেই অশুভ শক্তি বেছিকৈ প্ৰৱেশ কৰে। এজনৰ কাৰণে গোটেই ঘৰখনেই কষ্ট অনুভৱ কৰে। সেয়েহে এনে উপায় নিশ্চয় কৰক। এই উপায় কৰিলে বিশেষ ফল পায়, আৰু বেয়া শক্তি ঘৰলৈ প্ৰৱেশ কৰিবলৈ নিদিয়ে। বন্ধু বান্ধৱীসকল, ক'লা তিল, ক'লা তিলটো নিশ্চয় চিনি পায়। এই ক'লা তিলেই মই আজি কৰা উপায়ৰ বিষয়ে ক'ম। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব। যদি প্ৰথম আহিছে, তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা সেই বেল আইকনটো টিপি থ'ব, যাতে মই দিয়া ভিডিঅ'বিলাক আগেয়ে যায়, আগেয়ে পায়। ভিডিঅ'টো ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট কৰিব। মই ক'লা তিলৰ কথা কৈছিলোঁ। ক'লা তিল বহুত প্ৰভাৱশালী খাদ্য। জ্যোতিষ শাস্ত্ৰত উপায়সমূহৰ ভিতৰত তাৰে ক'লা তিল অন্যতম। কেইটামান ক'লা তিল আপোনাক লাগিব। কেইটামান ক'লা তিল হাতত লৈ নিজৰ মূৰৰ ওপৰে ঘূৰাই 7 পাক ঘূৰাব। তাৰ পাছত অলপ গুৰ সানি গৰুক বা কুকুৰক খুৱাই দিব। তিল সদায় এনেও আপুনি মঙলবাৰে শনিবাৰে যদি মূৰৰ ওপৰে ঘূৰাই গৰু বা কুকুৰক খুৱাই দিয়ে, অকণমান গুৰ সানি ল'ব, খুৱাই দিয়ে, তেতিয়া আপোনাৰ বহুতো দুৰ্ভাগ্য কাট খাই যায়, শনিৰ কুদৃষ্টিৰ পৰা বাচি যায়। টকা পইচা যদি আপোনাৰ বহুত হানি হয়, 100 টকাও যদি ঘটি 200 টকা খৰচ হয়, তেন্তে আপুনি মহালয়াৰ দিনাৰ ৰাতি এখন ৰুমালখনৰ সমান ক'লা কাপোৰ ল'ব, সৰু ক'লা কাপোৰ, তাতে অলপ ক'লা তিল নহ'লে অলপ গুৰ বান্ধি কোনো গছৰ গুৰিত
এই তিলৰ লগতে গুড় অলপমান বানি আঁহত গুড়ি বা গছৰ তলতে গুড়িত থৈ আহক। গছৰ গুড়িত বা আঁহত গছৰ গুড়িত হ'লে বেছি ভাল, যিকোনো গছৰ গুড়িত থৈ আহিব, নহ'লে কোনো মন্দিৰলৈ গৈ আহি থৈ আহিব পাৰে। দিনৰ ভাগতে যদি গুড় বা তিল কোনো দুখীয়াক দান দিয়ে আপোনাৰ টকা পইচাৰ সমস্যাও সমাপ্ত হয়, আপোনাৰ খনিৰ দৃষ্টি আঁতৰ হয়, কুদৃষ্টি আঁতৰ হয়। ৰাতি কেইটামান তিল অলপ গাখীৰত লগাই আঁহত গছৰ তলত বা ঢালি দিয়ক, তাৰ পিছলৈ ঘূৰি নাচাব ঢলাৰ পাছত, আপুনি অৰ্পণ কৰক আঁহত গছত। আৰু যদি ঘৰত বেয়া দিন চলি আছে, চাৰিওফালৰ পৰা সমস্যাই সমস্যা, তেতিয়া আপুনি কি কৰিব, কেইটামান মানে হাতৰ মুঠিত তিল লৈ, তিল লওক আৰু বেছি নল'ব, কেইটামান ল'ব, হাতত বেছি মুঠি মাৰি ল'ব, বাহিৰে থাকি পৰিলে বেয়া। তাৰ পাছত নিজৰ মূৰৰ ওপৰত ঘূৰাব, ঘৰত বাকী সদস্যৰ মূৰৰ ওপৰত ঘূৰাব, এপাক ঘূৰালেই হ'ব, আৰু গোটেই ঘৰটোত এপাক মাৰিব। তাৰ পাছত উত্তৰফালে মূৰ কৰি, ঘৰৰ বাহিৰত গৈ উত্তৰফালে মূৰ কৰি তিলখিনি ছটিয়াই দিব। আপুনি সেইকণ সময় ক'তো কোনোফালে ধ্যান নিদিব আৰু কাৰো লগত কথা নাপাতিব, মাত্ৰ আপুনি কাম কৰক। মনত ৰাখিবনে কেইটামান তিল হাতত ল'ব, যাতে বাহিৰত পৰি নাযায় তিলকেইটা, হাতৰ মুঠিৰ ভিতৰতে ৰাখিব, সেইকাৰণে তাকৰকৈ ল'ব, লৈ পেলাই আপোনাৰ মূৰৰ ওপৰেদি ঘূৰাব, আৰু গোটেই সদস্য মানুহখিনি মূৰৰ ওপৰে ঘূৰাব। ঘূৰাই পেলাই বাহিৰলৈ গৈ উত্তৰ ছাইডে তিলখিনি ছটিয়াই দিয়ক, ঘৰৰ পৰা তললৈ নানামিব, ঘৰৰ পৰাই তিলখিনি ছটিয়াই দিয়ক। আপুনি কাৰো লগত কথা নাপাতিব এইখিনি সময়ত, মাত্ৰ নিজৰ কাম নিজে কৰি থাকিব, ধ্যান নিদিব, কাৰো ওপৰত ধ্যান নিদিব। যদি আপোনাৰ ঘৰৰ ওপৰৰ চাদত গৈ কৰিব পাৰে ভাল, চাদৰ পৰা দূৰলৈ ছটিয়াই দিবলৈ ভাল, হাতত নাৰাখিব, এটাও নাৰাখিব হাতত, সকলো পেলাই দিব, ঘৰৰ পৰাই বাহিৰত পেলাব। এই ক'লা তিল বহুত প্ৰভাৱশালী হয়, বহুত উপায়ৰ কামত আহে ক'লা তিল, যেতিয়াই তেতিয়াই বহুত উপায় কৰিব পাৰে। শনি ৰাহুৰ দুখ সমাপ্ত কৰে ক'লা তিলে, জীৱনৰ প্ৰায় সমস্যা ক'লা তিলেই সমাধান কৰিব পাৰে। ভগৱান শিৱৰ লিংগত ক'লা তিল অৰ্পণ কৰিলেও শনিৰ দুখ খণ্ডন হয়। গাখীৰ বা পানীত ক'লা তিল মিহলাই শিৱলিংগত অৰ্পণ কৰিব পাৰে, যিকোনো বাৰতেই কৰিব পাৰে, অকল সোমবাৰ বুলি নহয়, ভগৱান শিৱই সকলো দিনতেই থাকে, যিকোনো সময়ত। সন্ধ্যা গৈ শিৱ মন্দিৰত গৈ গাখীৰ বা পানীত ক'লা তিল মিহলাই শিৱলিংগত অৰ্পণ কৰক, তাতে কেইটামান তিল ল'ব, আৰু তাত কোনো নিয়ম নাই, মানে কিমান ল'ব লাগে, যিমান লয় আপুনি তাৰ পিছত শিৱলিংগত অৰ্পণ কৰিব, মনৰ কথাখিনি ক'ব, ওম নমঃ শিৱাই ক'বলৈ আকৌ নাপাহৰিব। পাৰিলেতো বহুত ভাল কৰিব পাৰি, কিন্তু ভক্তি আৰু বিশ্বাসেৰে এটা কৰক, বহুত কিবা কিবি কৰিলেও ভাল, চাব আপোনাৰ দুখ অন্ত হ'ব। গতিকে শিৱলিংগত ক'লা তিলকে অৰ্পণ কৰক, এটা উপায় কৰি চাওক, নিশ্চয় ফল পাব। এগছি গোটেই ৰাতি জ্বলি থকাকে আপুনি সদায় চাকি দিয়া জেগাত, সদায় পূজা কৰা জেগাতে এগছি চাকি জ্বলাব পাৰিলে ঘৰখনলৈ খুব ভাল। শনি ৰাহু কেতু দুখ অন্ত কৰিবলৈ চাকি গছিত এনে এটা বস্তু দিয়ক যিটোৱে আপোনাৰ ঘৰৰ শনি দুখ বা মৃতক দুখ খণ্ডন কৰে। ঘৰৰ তেলত থাকক বা ইলাচি চাকিটোত দিব লাগে, এটা বা দুটা ইলাচি বা লং বা ডালচেনি তিল বা চন্দন যিকোনো এবিধ চাকিটোত দি আমি ধূপ জ্বলাওঁ জানো, সেইকাৰণেতো জ্বলাওঁ, বহুত ধূপ লাগিব, সেয়েহে চাকিটোত দুটা বা তিনিটা লং বা ইলাচি দি চাকিটো জ্বলাই তেল ভৰ্তি কৰি জ্বলাই থওকচোন গোটেই ৰাতিটো, খুব ভাল। আকৌ মৃতকৰ দুখো খণ্ডন কৰিব পাৰি অমাৱস্যাত, মৃতকৰ দুখ খণ্ডন কৰিবলৈ ৰাতি দক্ষিণফালে এগছি চাকি জ্বলালেই হ'ব, মৃতকৰ আত্মা নাম ল'ব, তাৰ আপোনাৰ বহুত সকলোৰে শান্তি আহিব আৰু মৃতকৰ দুখো খণ্ডন হ'ব। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট কৰিব। নমস্কাৰ।